প্ৰথমে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি লৈ আহিছোঁ এখন অসমীয়া আমিষ থালি ৰেচিপি। আজিৰ এই থালিখনত আছে লোকেল চিকেন, মচুৰ দাইল টেঙা মৰা দি, মাছৰ টেঙা জোল, মাছ ফ্ৰাই, আলু পিটিকা, বইল ডিম, বেঙেনা ফ্ৰাই, চালাড আৰু বন্ধাকবি ভাজি। এতিয়া আহকচোন দেৰি নকৰি ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। প্ৰথমে এয়া চিকেনখিনি মেৰিনেট কৰি ল'ম। ইয়াত এতিয়া লোকেল চিকেন আধা কিলো লৈছোঁ। ইয়াত দিছোঁ 1 চামুচ ধনিয়া গুড়ি, আধা চামুচ জিৰা গুড়ি, 1 চামুচ গৰম মছলা, 1 চামুচ চিকেন মছলা, 1 চামুচ কাশ্মীৰী চিলি পাউডাৰ আৰু 1 চামুচ হালধি। চিকেনখিনি মেৰিনেট কৰি 1 ঘণ্টামানৰ কাৰণে ৰাখি দিম। প্ৰথমে মই এতিয়া চিকেনখিনি বনাই ল'ম। গেছত কেৰাহী এখন ভালদৰে গৰম হ'বলৈ দি ল'লোঁ আৰু ইয়াত এতিয়া অলপমান মিঠাতেল দিছোঁ আৰু তেলখিনি গৰম হ'লত ইয়াত দিছোঁ লং, ইলাচি, ডালচেনি আৰু লগতে ডাঙৰ চাইজৰ 3টা পিঁয়াজ দি দিছোঁ। এতিয়া পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। এয়া পিঁয়াজখিনি কালাৰটো চেঞ্জ হোৱালৈকে ভাজি ল'লোঁ। এতিয়া ইয়াত ডাঙৰ চামুচৰ জোখৰ 1 চামুচ আদা নহৰু বটা দিছোঁ আৰু এয়া আদা নহৰুখিনি কেঁচা গোন্ধটো যোৱালৈকে ভাজি ল'লোঁ। এতিয়া ইয়াত মেৰিনেট কৰি থোৱা চিকেনখিনি দি ল'লোঁ আৰু এইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ম। এয়া চিকেনখিনি ভালদৰে মিহলাই ল'লোঁ। এতিয়া ইয়াত সোৱাদ অনুসৰি নিমখ দি লৈছোঁ। নিমখখিনি দি আকৌ এবাৰ মিক্স কৰি এইখিনি এতিয়া হাই ফ্লেমত 10 মিনিটমান সময়ৰ কাৰণে ভাজি ল'ম। চিকেনখিনি মাজে মাজে লৰাই থাকিম, নহ'লে তলত লাগি ধৰিব পাৰে। আৰু ইয়াৰ এতিয়া ঢাকনিখন লগাই প্ৰায় আধা ঘণ্টামানৰ কাৰণে চিকেনখিনি ভাজি ল'লোঁ। আৰু এতিয়া ইয়াত ডাঙৰ চাইজৰ 2টা আলু আৰু ডাঙৰ চাইজৰ এটা বিলাহী দি দিছোঁ। আলু আৰু বিলাহীখিনি দি এবাৰ ভালদৰে মিক্স কৰি ঢাকনিখন লগাই এইখিনি আৰু অলপ সিজিবলৈ দিম। এয়া কিছু সময়ৰ পিছত ঢাকনিখন আঁতৰাই দেখাইছোঁ। আলুখিনি অলপমান বেছিকৈ সিজি গৈছে, সেইকাৰণে আলুখিনি অলপ কাঢ়ি ল'লোঁ। এতিয়া ইয়াত জোখমতে উতলা গৰম পানী দি লৈছোঁ। পানীটো নিজৰ জোখ অনুসৰি দি ল'ব, যিমানটো জোল কৰিব বিচাৰে। এতিয়া এইখিনি ভালদৰে এবাৰ মিক্স কৰি গেছৰ ফ্লেমটো হাই কৰি ইয়াত উতলিবলৈ দিম। এয়া গেছৰ ফ্লেমটো হাই কৰি এতিয়া ঢাকনিখন লগাই 10 মিনিটমান সময়ৰ কাৰণে এইখিনি উতলিবলৈ দিম। প্ৰায় 10 মিনিটৰ পিছত এতিয়া ইয়াত আলুখিনি যিখিনি কাঢ়ি লৈছিলোঁ, সেই আলুখিনিও দি লৈছোঁ। এতিয়া আৰু অলপমান সময়ৰ কাৰণে এইখিনি উতলিবলৈ দিম। অলপমান ইলাচি গুড়ি দি দিছোঁ। এতিয়া ঢাকনিখন লগাই 5 মিনিটমান সময়ৰ কাৰণে ৰাখি দিম। প্ৰায় 5 মিনিটৰ পিছত এয়া আমাৰ চিকেনখিনি প্ৰায় ৰেডি হৈ গৈছে। এতিয়া শেষত অলপমান ধনিয়া দি এইখিনি এতিয়া নমাই ৰাখিম। আনফালে গেছত আৰু এখন কেৰাহী পাতি অলপমান মিঠাতেল দি লৈছোঁ আৰু ইয়াতে কেইটামান মচুৰ দাইলৰ বড়ি ভাজি লৈছোঁ। এই বড়িকেইটা মই ঘৰতে বনাই লৈছিলোঁ। এতিয়া বড়িকেইটা অকণমান ভাজি কেৰাহীৰ পৰা নমাই ল'লোঁ আৰু সেই একেখিনি তেলতে কেইটামান পাঁচফোৰণ দিছোঁ আৰু লগতে এটা পিঁয়াজ দিছোঁ সৰু চাইজৰ। পিঁয়াজটো অলপমান ভজাৰ পিছত এতিয়া বন্ধাকবি, গাজৰ আৰু আলুখিনি দি লগতে নিমখ হালধি দি এইখিনি ভাজি ল'ম। এই আটাইখিনি ভালদৰে মিক্স কৰি ল'লোঁ আৰু এতিয়া অলপমান সিজি যোৱাৰ পিছত এতিয়া ইয়াত মচুৰ দাইলৰ বড়িকেইটা যিকেইটা ভাজি ৰাখিছিলোঁ সেইকেইটা দি ল'লোঁ আৰু এয়া ভাজিখিনিও ৰেডি হৈ গ'ল। এইখিনি এতিয়া নমাই ল'ম গেছৰ পৰা আৰু আনফালে এয়া আধা কাপ মচুৰ দাইল লৈছোঁ আৰু দাইলখিনি ভালদৰে ধুই ল'ম। এয়া দাইলখিনি ভালদৰে ধুই ল'লোঁ। এতিয়া কুকাৰ এটা লৈ লৈছোঁ আৰু কুকাৰত এয়া দাইলখিনি দি দিছোঁ আৰু লগতে কেইটামান
টেঙা মৰা দিছোঁ আৰু এখিলা তেজপাত, এয়া হালধি দিছোঁ 1 চামুচ আৰু সোৱাদ অনুসৰি নিমখ দি লৈছোঁ। লগতে জোখমতে পানী দিছোঁ আৰু এতিয়া কুকাৰ ঢাকনিখন লগাই গেছত পাতি দিম আৰু 2টা চিটি মাৰিবলৈ দিম। আৰু এয়া গেছত পাতি দিলোঁ আৰু 2টা এয়া চিটি আহিলে এতিয়া কুকাৰটো ঠাণ্ডা হোৱাৰ পিছত দাইলখিনি তেল মাৰি ল'ম। এই গেছত এখন কেৰাহী পাতি তাত অলপমান মিঠাতেল, পাঁচফোৰণ, শুকান জলকীয়া আৰু এটা পিঁয়াজ দি এইখিনিতে ভাজি ল'ম। পিঁয়াজখিনি অলপমান ৰঙচুৱা কৰি ল'ম আৰু এতিয়া যিখিনি দাইল কুকাৰত পাতি লৈছিলোঁ এই দাইলখিনি দি এইখিনিতে তেল মাৰি লৈছোঁ। দাইলখিনি এবাৰ ভালদৰে মিক্স কৰি লৈ এইখিনি 10 মিনিটমান সময়ৰ কাৰণে উতলিবলৈ দিম। এয়া এবাৰ ভালদৰে মিক্স কৰি লৈছোঁ আৰু এয়া নমোৱাৰ আগে আগে অলপমান ধনিয়া দি ল'লোঁ আৰু এয়া আমাৰ দাইলখিনিও ৰেডি হৈ গ'ল। আৰু এয়া এখন পেনত অলপমান মিঠাতেল দি এতিয়া ইয়াত ভাঙোন মাছকেইটা ফ্ৰাই কৰি ল'ম। এয়া মাছকেইটা ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰি মাছকেইটা এতিয়া নমাই ল'লোঁ। আৰু মাছ ফ্ৰাই কৰা তেলখিনি কেৰাহীখনত দি এতিয়া ইয়াত কেইটামান পাঁচফোৰণ দিছোঁ আৰু লগতে এটা সৰু চাইজৰ পিঁয়াজ দিছোঁ। পিঁয়াজখিনি এতিয়া অলপমান সময়ৰ কাৰণে ভাজি ল'ম। এয়া পিঁয়াজখিনি অলপমান ৰঙচুৱা হোৱালৈকে ভাজি ল'লোঁ। এতিয়া ডাঙৰ চাইজৰ এচামুচ আদা নহৰু বটা দিছোঁ। আদা নহৰু বটাখিনিৰ পৰা কেঁচা গোন্ধটো যোৱালৈকে এইখিনিও ভাজি ল'ম। আৰু এতিয়া ইয়াত ডাঙৰ চাইজৰ এটা বিলাহী দিছোঁ। এক চামুচ হালধি দিছোঁ আৰু সোৱাদ অনুসৰি নিমখ দি লৈছোঁ। এতিয়া বিলাহীখিনি গলি যোৱালৈকে এইখিনি এতিয়া ভাজি ল'ম। এবাৰ ভালদৰে মিক্স কৰি ল'লোঁ আৰু এয়া বিলাহীখিনি অলপমান গলি গ'লত ইয়াত এতিয়া ডাঙৰ চাইজৰ এটা বইল আলু দি লৈছোঁ। বইল আলু দি অলপমান ভাজি ল'লোঁ। এতিয়া ইয়াত উতলা পানী দিছোঁ। পানীটো নিজৰ জোখ অনুসৰি দি ল'ব, যিমানটো হিচাপত জোল কৰিব বিচাৰে। এতিয়া এইখিনি অকণমান উতলাৰ পিছত মাছকেইটা দি ল'ম। আৰু এয়া জোলখিনি অলপমান উতলি আহিলত এতিয়া ইয়াত ফ্ৰাই কৰি থোৱা মাছকেইটা দি লৈছোঁ। এইখিনি এবাৰ ভালদৰে মিক্স কৰি আৰু অকণমান সময়ৰ কাৰণে সিজিবলৈ দিম। এইখিনিতে আপোনালোকক এটা ৰিকুৱেষ্ট কৰিম, আপোনালোকে যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব। তেতিয়া মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ পাই থাকিব। আৰু এয়া শেষত অলপমান ধনিয়া দি এয়া আমাৰ মাছৰ টেঙাৰ ৰেচিপিটো ৰেডি হৈ গ'ল। আৰু এয়া পিটিকাত দিবৰ বাবে অকণমান মিঠাতেল গৰম কৰি ইয়াত 2টা শুকান জলকীয়া ভাজি ল'লোঁ আৰু এয়া জলকীয়াকেইটা নমাই লৈ এতিয়া আলু পিটিকাখিনিত দি ল'ম। আৰু পিটিকাত দিবলৈ এইফালে এটা পিঁয়াজো ভাজি লৈছোঁ। এনেকৈ পিটিকাত পিঁয়াজ ভাজি দি খাই ভাল লাগে। পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱালৈকে ভাজি ল'লোঁ। বেছিকৈ জ্বলাই নেপেলাব, নহ'লে তিতা তিতা হ'ব। আৰু এয়া বাতিটোতে পিঁয়াজখিনি দি ল'লোঁ। এটা ডাঙৰ চাইজৰ বইল আলু দি এই আলুটিতে পিটিকা বনাই ল'ম। অকণমান কেঁচা মিঠাতেল দি দিছোঁ আৰু লগতে
অকণমান ধনিয়া আৰু নিমখ দিছোঁ। এইখিনিতে ভালদৰে পিটিকি ল'ম। এয়া আলুখিনি ভালদৰে পিটিকি লৈছোঁ। এনেদৰে আলু পিটিকা খাই কোনে কোনে ভাল পায়। এই পিটিকাটো কিন্তু খাই বহুত ভাল লাগে। আৰু এয়া শেষত থালিখন সজাই লৈছোঁ। আজিৰ এই অসমীয়া আমিষ থালি ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু ৰেচিপিটো চাই যদি ভাল লাগিল লাইক কৰিব, কমেণ্ট কৰিব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। আকৌ এটা নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।